আজি হ'ল আমাৰ গাঁৱত 573তম গুৰুজনাৰ জন্ম জয়ন্তী। গতিকে আমি সম্পূৰ্ণ যুঁজা চলাইছোঁ। আজি 2-3 বছৰে মই এটা বিশেষ কাৰ্য কৰিছোঁ, সেইটো ক'বলগীয়া কাৰ্য নহয়, তথাপিতো আপোনালোকৰ আগত দেখুৱাম যেতিয়া কথাটো কৈ দিছোঁ। প্ৰভাত ফেৰীত যোৱা ৰাইজসকলক মই অকণমান জলযোগৰ ব্যৱস্থা কৰোঁ, কিনো জলযোগৰ ব্যৱস্থা কৰোঁ আপোনালোকক অকণমান দেখুৱাই দিওঁ। চাওক আপোনালোকে, আৰু আজি মোৰ ড্ৰেছটো চাওক, ৰাতিপুৱা এনেকৈ ওলাই লৈছোঁ, গামোচা এখন পিন্ধি লৈছোঁ। গতিকে আপোনালোকে ভিডিঅ'টো কণ্টিনিউ কৰিব আৰু চাই থাকক আপোনালোকে আমাৰ এই জন্ম জয়ন্তী কেনেদৰে উদযাপন কৰা হয়। এয়া চাওক, এয়া আমাৰ মৃদুল শইকীয়া মনটো, এয়া চৰপত কাৰণে টেঙা চেপি আছে, এইখিনি বস্তু অনা হৈছে, অৰেঞ্জ স্কোৱাছৰ বটল। তাৰ উপৰিও কালিকে দেখুৱাইছিলোঁ আপোনালোকক যে যি কিভাগী হাতী আহিছিলে, এয়া বৰ্তমান আমাৰ ঘৰৰ ওচৰত উপস্থিত হৈ এয়া তেওঁলোকক গা ধোৱা হ'ল, খুওৱা হ'ল। গতিকে এয়া দেখুৱাই দিছোঁ আপোনালোকক, এয়া হাতী পৰিচালনা কৰি আছে দুজনে, আৰু এজন আছে আমাৰ তলত। এয়া যাওক, ৰুটি খালে, ৰুটি খোৱা হ'ল, এয়া আমাৰ নামঘৰলৈ গৈ আছে বৰ্তমান। এতিয়া নামঘৰত তেওঁলোকক সাজপাৰ পিন্ধাই আমাৰ শোভাযাত্ৰাত অংশগ্ৰহণ কৰিব তেওঁলোকে। ইতিমধ্যে আমাৰ অৰ্ডাৰ দিয়া হয় 100টা বৰফ, বৰফ চটাও আনি আমাৰ গাড়ীত ইতিমধ্যে বাবু আৰু দাদুৱে পোৱাইছেহি। এয়া দেখুৱাই দিছোঁ আপোনালোকক বৰফ, এয়া আমাৰ ল'ৰাও ভাঙি আছে, ভাঙা সিদ্ধনাথ দেৱক আমি উদযাপন সমিতিৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আমাৰ মূল পতাকা উত্তোলন কৰিবৰ কাৰণে শ্ৰীমন্ত শংকৰদেৱ পুথিভঁৰালৰ সভাপতি শ্ৰীযুত ৰঞ্জন শইকীয়া দেৱক অনুৰোধ জনাইছোঁ। হৰি নাম ৰসে বৈকুণ্ঠ প্ৰকাশে প্ৰেময় অমৃত আহিছে। প্ৰতিটো নামঘৰত আচলতে দবা সংঘ কাৰেংঘৰ ধৰিলে
সমগ্র রাজ্যের বাতা আকাশ বতাহ আসলে মুখরিত করা দেখতে পাওয়া যায়। আর মানে বর্তমান উপস্থিত আছো যোরহাটর করঙার কাকনিগড় আর কাকনিগড় রাজ্যের সহযোগ আর সম্পর্কে সহযোগ রবকে রাস্তা দিয়ে দিয়ক, রাস্তা দিয়ে দিয়ক। ইতিমধ্যে আমার শোভাযাত্রা সামৰণি পৰিব হৈছে, গতিকে শেষৰ ফালে আপোনালোকক দেখাইছোঁ। প্ৰখৰ ৰ'দৰ কাৰণে চৰবতৰ ব্যৱস্থা কৰা হৈছিলে, তাৰ বাবে যথেষ্ট লোকৰ পিয়াহত এতিয়া আঁতুৰ হৈ হাতে হাতে দুটাকৈ গিলাচ লৈছে। ভাল লাগিছে, অন্তৰখন শুদ্ধ লাগিছে। চৰবত কণে মানুহক চাগে বহুত সকাহ দিছে। মই অকণমান আগৰ পৰা লৈছোঁ। ঐ চৰবত অকণ দি দিয়ক। পানি গালে মাৰিব কিন্তু দেই প্ৰেচিডেণ্ট, এয়া প্ৰেচিডেণ্ট, উদযাপন কমিটি প্ৰেচিডেণ্ট আছে, এয়া সম্পাদক দেই, উদযাপন কমিটিৰ সম্পাদক। বহুত গৰমত আমি কষ্ট কৰি আছোঁ, ৰাইজ সকলো ৰাইজ ওলাই আহিছে। ইতিমধ্যে আমাৰ নাও আহি আমাৰ নামঘৰ প্ৰাংগণত উপস্থিত হৈছেহি, গতিকে ইমানতে বিতৰণৰ সময়ত এয়া সকলোৱে বুজি পাই থকা দেখা গৈছে। এয়া আমাৰ ভণ্টী কেইজনমান আছে, হেনো অকণমান উঠিব হেনো ইহঁতি এইকেইজনী বাই বাই দিনে ভিডিওটো চাই কেনে লাগিলে ক'ব, অলপ ক্ৰাউড হৈ আছে সেইকাৰণে মাত্ৰ আপোনালোকে ভালকৈ স্পষ্টকৈ নাপাব পাৰে, গতিকে ভিডিঅ'টো কেনে লাগিলে ক'ব, ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। ধন্যবাদ।